ৰাজ্যৰ ফাৰ্মাচীসমূহত কেনেধৰণে ঔষধ বিক্ৰী কৰি অহা হৈছে তাৰ খবৰ ৰাখিছেনে স্বাস্থ্য বিভাগে? এই প্ৰশ্ন এতিয়া উত্থাপন হৈছে এই কাৰণে, ডুমডুমাত এখন ফাৰ্মাচীত ম্যাদ উকলা ঔষধ বিক্ৰী কৰা হৈছে আৰু তাৰ পাছতে এই ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ পিছতে এতিয়া চিন্তিত হৈ পৰিছে ডুমডুমাবাসী। সবিশেষ জনাই আছো এই মুহূৰ্তত ছয় মিটাৰ দৰ্শকসকলক। ফাৰ্মাচীত ম্যাদ উকলা ঔষধ বিক্ৰী কৰাৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে। ডুমডুমাৰ এফ আৰ ইউৰ সন্মুখৰ এখন ফাৰ্মাচীৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে। ৰোগীক ম্যাদ উকলি যোৱা ঔষধ দিয়ে বুলি অভিযোগ উত্থাপন কৰা হৈছে। জান মেডিকোছ নামৰ ফাৰ্মাচীৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে। দল সংগঠনে কৰা অনুসন্ধানত ধৰা পৰিছে এই সমস্ত ঘটনা পোহৰলৈ আহিছে যে ফাৰ্মাচীখনত বিক্ৰী কৰি অহা হৈছিল ম্যাদ উকলা ঔষধ, কিয়নো ফাৰ্মাচীখনৰ পৰা উদ্ধাৰ কৰা হৈছে বহু পৰিমাণৰ ম্যাদ উকলা ঔষধ। ডুমডুমাৰ চৰকাৰী হাস্পতালৰ সন্মুখতে ফাৰ্মাচীয়ে ম্যাদ উকলা ঔষধৰ বেহা চলাই আহিছে বুলি অভিযোগ উঠিছে আৰু ইয়াৰ পিছতে সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন। সকলোৱে ফাৰ্মাচীখনৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে প্ৰশাসনক দাবী জনাইছে। এই মুহূৰ্তত জনাইছো টাইমেটৰ দৰ্শকসকলক, ডুমডুমাত এখন ফাৰ্মাচীত বিক্ৰী কৰি অহা হৈছিল ম্যাদ উকলি যোৱা ঔষধ আৰু ইয়াৰ পিছতে সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন। দল সংগঠনে অনুসন্ধান চলাই ফাৰ্মাচীখনৰ পৰা উদ্ধাৰ কৰিছে বহু পৰিমাণৰ ম্যাদ উকলি যোৱা ঔষধ আৰু চৰকাৰী হাস্পতালৰ সন্মুখতে এনেদৰে জান মেডিকোছ নামৰ এখন ফাৰ্মাচীয়ে বিক্ৰী কৰি আহিছিল ম্যাদ উকলি যোৱা ঔষধ আৰু এই অভিযোগৰ ভিত্তিত বিভিন্ন দল সংগঠনে অনুসন্ধান চলাইছিল আৰু এই অনুসন্ধানতে পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। এই মুহূৰ্তত মন্তব্য আছে, সেই মন্তব্য শুনাই ল'ব বিচাৰিছো টাইম এইটৰ দৰ্শক। চাওক নৱেম্বৰ আৰু এটা আছে, এইটো নৱেম্বৰত এক্সপায়াৰ হৈ গৈছে টেবলেটটো। চাওক এইটো তেওঁলোকে আমাক জানিব দিছিলে যে তেনে বুলি কৈছিলে, কিন্তু এক্সপায়াৰী বহুত বস্তু দেখিছোঁ আমি। তাৰপিছত টেবলেটখিনি সি লৈ গ'ল বাইদেউ, তেখেতে চাওক নৱেম্বৰ আৰু এটা আছে। কি হ'ল, এই মেডিকেলতে ট্ৰিটমেণ্ট হৈ থকা এগৰাকী মহিলাৰ বাবে তো ইয়াত মানে কি হ'ল, ড্ৰপ লগাইছিলে। ড্ৰপটো দেখা পোৱা গ'ল যে তেখেতলোকে এক্সপায়াৰ ড্ৰপ বিকি আছে। তো এক্সপায়াৰ ডেট বিকাটো একচুৱেলি মানে কি হ'ল, জনসাধাৰণৰ ইয়াততো বহুত আহি থাকে, ডেইলি বহুত মানুহ এই মেডিকেললৈ আহি থাকে। ইয়াততো বহুত মানুহে ইয়াৰ পৰা দৰৱ কিনি, কিন্তু ইয়াত মানে কি হ'ল, এক্সপায়াৰ ড্ৰপ বিকি আছে। তো জনসাধাৰণৰ জীৱনক লৈ হেতালি খেলা কিছুমান কাম এইখন জ্ঞান মেডিকেলছত চলি আছে। তো হয়তো এই টেবলেট বা দৰৱ, ইয়াৰ পৰা দৰৱ খাই হয়তো কিছুমান বহুত মানুহ হয়তো মৃত্যুমুখতো পৰিব পাৰে, তেনেকুৱা ধৰণৰ কামো হৈ যাব পাৰে। কিন্তু অনাৰজন মই শুনিব পাইছোঁ দুলুৱা আন্ধাৰ কোনোবা ৰিলেটিভৰ হয় বুলি শুনিছোঁ, তেখেতলোকৰ কোনোবা তেখেতৰ ৱাইফে হওক বা বেলেগ কোনোবাই হওক তেখেতৰ দোকান বুলি শুনিছোঁ, তেখেতলোকে ইয়াত এক্সপায়াৰ ড্ৰপ বিকি আছে। তো তেনেকুৱা কামবিলাক বন্ধ কৰিবৰ বাবে আমি সদৌ অসম মটক ব্যৱস্থা নিৰ্বাঞ্চলীকে দিব গৰিহণা দিছোঁ। দৰৱখিনি নিছিলোঁ হা, দৰৱখিনি নিব আহোঁতে এক্সপায়াৰ ডেট সেই দৰৱ পালোঁ। পোৱাৰ পিছত মই ক'ব আহিলোঁ ফাৰ্মাচীজনক, তেতিয়া ইয়াৰ পৰা নাই নিয়া প্ৰমাণ পুৰুষ লাগিব বুলি মোক একদম গালি ধমকি, ৰাতিপুৱা ৰাতিপুৱা হালা গোলা কৰিব নাহিবি তেনেকৈ ক'লে, হুলস্থুল কৰিব নাহিবি, প্ৰমাণ লাগিব মোক তেনেকৈ ক'লে। তেতিয়া আকৌ ক'লে কি, বেলেগ যোনকেইজনে নিছিলে বোলে ল'ৰাকেইজনক মাতক বুলি ক'লে। মই তেতিয়া হ'ব মাতি দিম বাৰু, তথাপি আপোনাৰ ওচৰৰ পৰাই নিছোঁ, নাই নিয়া নাই নিয়া কৈ থাকে আকৌ, যিমানে ক'লেও নাই না নাই নিয়া বুলি কৈ থাকে। সেইটো কাৰণে এনেকুৱা এটা এক্সপায়াৰ ডেট দৰৱ দিছে বুলি আমি জনাই নাছিলোঁ, গৈ তিনিদিনৰ পিছত গম পাইছোঁ। আপুনি কি কৰে? মই আশাকৰ্মী কৰোঁ। বেলেগক বেলেগ পেচেণ্টৰ কাৰণে নিছিলোঁ মই। এতিয়া মানুহজনে কৈছে কি এইটো দৰৱ আমাৰ ইয়াৰ পৰা নিয়াই নাই বুলিয়ে এতিয়ালৈকে কৈ আছে। এইটো এক্সপায়াৰ হয় ন? এইটো এক্সপায়াৰ হয় ন? মালিক পক্ষই ৰাতিপুৱা বাইদেউগৰাকী আহোঁতে তেখেতে মালিকে কৈছিলে যে আমাৰ দোকানত কোনো এক্সপায়াৰী বস্তু ৰখা নহয়। আৰু এইটো চাওক, আপোনালোকে এখন ফাৰ্মাচী হয়, এখন ফাৰ্মাচীটো এইটো এক্সপায়াৰী পূৰা, এইখন এইখন চাওক, এইটো মেডিচিন এক্সপায়াৰী হয়। ৰাতিপুৱা কৈছিলে ন আমাৰ দোকানৰ কোনো এক্সপায়াৰী ডেট নাই বুলি কিনে, বস্তু থাকিলে চাইড কৰি থোৱা, কিন্তু এইটো চাইড কৰা নাই আছিলে, এইটোতো কোনো চাইডত নাই।
এইটোতো কোনো সাইডত নাই, ইয়াত লগোৱা আছে ধুনীয়াকৈ, ইয়াত লগোৱা আছিলে। এইটো চাওক, 21 চনতে এক্সপায়াৰ হৈ পাৰ হৈ গৈছে। এইটো এনেকুৱাবিলাকো এই ফাৰ্মেচিখনত মেডিচিন ৰাখে। আৰু সাধাৰণ যিখিনি নজনা গাঁৱলীয়া মানুহবিলাকে, লিখা পঢ়া নজনা মানুহে যদি আহে, তেওঁলোকক এই টেবলেটবিলাকে দি যোৱা হয়। য'ত আজি আমাৰো তেনেকুৱা এটা কেছ হৈ আছে। কেছক নৱেম্বৰ আৰু এটা আছে, কিন্তু নৱেম্বৰত এক্সপায়াৰ।